হাই কি খবৰ আপোনালোকৰ ভালনে আজি বনাব লৈছোঁ বাঁহগাজ আৰু চানা ভাজি মই বাঁহগাজখিনি বইল কৰি লৈছিলোঁ আৰু চানাখিনি ৰাতিয়ে তিয়াই পিনি থৈছিলোঁ আৰু এইফালে নহৰু আদা জলকীয়া খুন্দাতে খুন্দি ল'লোঁ আৰু এইফালে বিলাহী ধুই পিনি কাটি পিনি থৈ দিছোঁ কাঁহী এখনতে এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেলখিনি গৰম হোৱাৰ পাছতে কাটি লোৱা পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি লৈছোঁ মই তেলতে দি লৈছিলোঁ লং ডালচেনি আৰু জালুক কেইটামান দি লৈছিলোঁ খুন্দিলা নহৰু আদা জলকীয়াখিনি দি লৈছোঁ ইয়াতে এতিয়া দি লৈছোঁ কাটি লোৱা বিলাহীখিনি বিলাহীখিনি দিয়াৰ পাছতে মই চানাখিনিও দি লৈছোঁ ইয়াতে চানাখিনি অলপ ভাজি লোৱাৰ পাছতে মই নিমখ অকণমান দি লৈছোঁ সোৱাদ অনুযায়ী চানাখিনি অলপ দেৰি ভজাৰ পাছতে মই বইল কৰি লোৱা বাঁহগাজখিনিও দি লৈছোঁ ইয়াতে এইখিনিতে মই ভালদৰে মিক্স কৰি ল'ম প্লেট এখনতে ওলাই লৈছোঁ মই হালধি ধনিয়া পাউডাৰ জিৰা পাউডাৰ অকণমান ৰঙা মিৰ্চটো আৰু এইফালে মই চানা মছলাটো মছলা দিয়াৰ পাছতে এইখিনি মই আকৌ ভালদৰে মিক্স কৰি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি বনাই আছোঁ এইখিনি অলপ দেৰি ভাজি লোৱাৰ পাছতে এইখিনি হৈ গ'ল যিহেতু মই বাঁহগাজখিনি বইল কৰিয়ে লৈছিলোঁ চানাখিনিও তিয়াই লৈছিলোঁ বেছি দেৰি ভাজিব লগা নহ'লেই যদিহে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই